আই সকলকে মৰম জনাইছোঁ। আৰু ঠিক আছে, প্ৰাঞ্জল শৰ্মা সাংবাদিক, মহিদা আছে, চন্দনদা আছে, জিতুদা আছে, বিকাশ আছে, আৰু আমাৰ মৰমৰ জোনাকৰ যি প্ৰযোজক অমল ডেকা ডাঙৰীয়া আছে। তাৰপিছত আমাৰ একেলগে আমি অলপতে শ্বুটিং কৰিলোঁ ধুবুৰী দৰিচাত, মিনায়ন্তি বা আছে। গতিকে এই শুভ মুহূৰ্ত অনুষ্ঠানত মই মোৰ মনৰ অনুভৱ এটি ক'ব লৈছোঁ। ঘটনাটো এইটো যে মৰমৰ জোনাক আজি কেনেকৈ আজি এইখিনি সময়লৈকে আহি পালে। আহক দাদা, হঠাৎ এদিন যোৱাৰ লগে লগে ছিৰিয়েলৰ কথা ওলাল, আমাৰ অমলদাৰ কথা ওলাল। অমলদা এজন যি এজন আগতে খুব ভাল এক্টৰ আছিলে, তেওঁ বিভিন্ন হনুমান থিয়েটাৰ বিভিন্ন অভিনয় কৰিছিলে তেখেতে। গতিকে তেখেতৰ এটা মনৰ হেঁপাহ, তেখেতে যিহেতু আজি এতিয়া ব্যৱসায় লাইনৰ লগত যদিও জড়িত হৈ আছে, তেখেতৰ এটা ইচ্ছা যে তেখেতে এখন ছিৰিয়েল হওক, অসমীয়া ধাৰাবাহিক তেখেতে প্ৰযোজনা কৰিব বিচাৰে। গতিকে তেখেতে মোক লগ পালে, তেখেতক মই অসীমৰ জৰিয়তে মই তেখেতক লগ পালোঁ। তেখেতৰ মনৰ অনুভৱ বহু বছৰৰ পিছত নতুনকৈ কৰা হৈছে এনেকুৱা কাম এটা কৰাৰ ইচ্ছা এটা আছিলে, ইচ্ছা এটা আছিলে, সেইটো হিচাপত আগুৱাই যোৱাৰ কাৰণে চেষ্টা কৰিছোঁ। সকলোৰে সহায় কৰিছোঁ, আশীৰ্বাদ পঢ়ি কৰিবলৈ আগবাঢ়িছে। উপস্থিত আছে বিশিষ্ট ব্যক্তিসকল আছে, সকল আছে, মই সকলোকে অভিনন্দন জনাইছোঁ। আচলতে আমি আমাৰ এই কেৰিয়াৰটো সাংবাদিকতাৰ কেৰিয়াৰত আমি বহুতবিলাক ধৰণৰ এনেকুৱা ধৰণৰ মহৰত অনুষ্ঠান আমি পাইছোঁ। আৰু আজিকালি কি হ'ল, এনেকুৱা ধৰণৰ কিছুমান অনুষ্ঠানত খুব মানে আজিকালি সময় সাপেক্ষে মানে অলপ সীমিতভাৱে আয়োজন কৰা হয়। কিন্তু এইটো ভাল লাগিছে যে আজি এনেকুৱা এটা অনুষ্ঠান পৰা লগ পাইছোঁ। মোক এই আমাৰ ভ্ৰাম্যমান থিয়েটাৰৰ ক্ষেত্ৰতেই হওক বা আমাৰ মোৰ এক্টিং কেৰিয়াৰত হওক, মোক বিশেষভাৱে উৎসাহ দিয়ে সদায় মোৰ ভাতৃসম বন্ধু ভাই আমাৰ প্ৰাঞ্জল শইকীয়া, প্ৰাঞ্জল শৰ্মা। গতিকে তেওঁক মই অনুভৱ দুআষাৰ ক'বৰ কাৰণে মৰমৰ জোনাকৰ ওপৰত অনুৰোধ জনাইছোঁ। আৰু অসীম ভাগৱতী, তাৰ আগতে মই এখন ফুলাম গামোচাৰে সম্বৰ্ধনা জনাবলৈ অনুৰোধ জনাইছোঁ। ধন্যবাদ অৰুণদা। সঁচা এটা ভাল লগা সময় আচলতে, কাৰণ যোৱা দুটা বছৰত যি ধৰণৰ কবিকলীয়া পৰিস্থিতিয়ে এটা স্থবিৰতা আনি দিছিলে, সেই স্থবিৰতাক ভংগ কৰাৰ কাৰণে প্ৰতিটো ক্ষেত্ৰৰে লোকসকলে যিধৰণে অহৰহ যুদ্ধ কৰে, আমি সেই সময়ত প্ৰায়ে পাতি আছিলোঁ যে স্বাস্থ্যখণ্ডৰ লগত জড়িত লোকসকলে যিধৰণে সংগ্ৰাম কৰি আছে, যিধৰণে যুঁজি আছে এই পৰিস্থিতিটো মোকাবিলা কৰাৰ কাৰণে, সমান্তৰালভাৱে আমিখিনি শক্তিশালী হৈ মানুহৰ চোৰাঘৰে চোৰাঘৰে সোমাই এই আমাৰ যি মানসিক ভগ্ন স্বাস্থ্য, সেই স্বাস্থ্যক শক্তিশালী কৰিব আৰু সমাজৰ পৰাই অসূয়া অপ্ৰীতিসমূহ পৰোক্ষভাৱে আঁতৰোৱাত মৰমৰ জোনাকে এটা সবল ভূমিকা লৈছে। ধন্যবাদ। মোৰ গাটো খুবেই বেয়া, মই এনেকৈ কথা পাতিব নোৱাৰিম, মাতিছে কাৰণে মই আহিছোঁ। গতিকে প্ৰগ্ৰামটো ভালে হওক, চিৰিয়েলখনো ভালে ভালে হওক, সেইটো কামনাৰে মোৰ একদম চুটিকে। আমাৰ মাজত উপস্থিত হৈছে, মোক গালিয়ে পাৰিছিলে অলপ আগতে যে মই কিয় ইনভাইট কৰা নাছিলোঁ। একচুৱেলি কালি মোৰ এটা অঘটন এটা হ'ল, সেইটো কাৰণে মই বহুতকে মোক ক'বলিব পাহৰিছিলোঁ। মীনাবা আছে আমাৰ মাজত, মীনাবা এখন ফুলাম গামোচাৰে সম্বৰ্ধনা জনাবলৈ মই অনুৰোধ জনাইছোঁ। লগতে মীনাবাক মই দুআষাৰ ক'বলৈ অনুৰোধ জনাইছোঁ মৰমৰ জোনাক। শিল্পী তথা সাংবাদিক বন্ধুসকল, অৰূপৰ এই চেষ্টাটো মোৰ খুবেই ভাল লাগিছে। ধুবুৰী দৰিচাত আমি এবছৰ ধৰি একেলগে আছিলোঁ, কিন্তু এদিন হঠাৎ শ্বুটিঙৰ মাজতে গম পালোঁ অৰূপে এনেকুৱা এটা প্ৰজেক্ট কৰিছে। শুনি খুব ভাল লাগিছে, ইমান সৰু, ইমান বয়সত সৰু তাৰ মাজতে এনেকুৱা এটা ষ্টেপ লোৱাত ডাঙৰ কাম এটা কৰা যেন মোৰ অনুভৱ হৈছে। গতিকে খুব ভাল লাগিছে। লগতে প্ৰযোজক, সুন্দৰ প্ৰযোজক এজন পাইছে, তেওঁ আগ্ৰহী, গতিকে এই অনুষ্ঠানটো ধুনীয়াকৈ খুব। আৰু ইফালে আমাৰ মহিদা, মহিদা থাকিবই চৰিত্ৰ। গতিকে এই শেষত মই আমাৰ আচল শিশু শিল্পী মৰমৰ জোনাক
মই চিনাকি কৰাৰ পিছত মই জোনাক ইফালে আহা গ'লে জোনাকৰ সৰু কালটো ইয়া আহা ইয়ালৈ আহা তুমি আহা আহা ইয়া জোনাক ইয়াৰ নিধি আৰু ইয়াৰ হৈছে জোনালী সৰু সৰু কালৰ জোনালী ইয়াতে তিনিগৰাকী থাকিব শিশু শিল্পী হিচাপে গতিকে এইখিনিতে মই চিনাকি পৰ্ব সামৰণি মাৰিছোঁ আৰু লগতে আমাৰ এটা বিশেষ চৰিত্ৰ থাকিব ৰঘু আমাৰ অমৃত আৰু আৰু কোন আছে ইয়াত আছে বিপ্লৱ দত্ত এটা বিশেষ চৰিত্ৰ থাকিব গতিকে এইখিনি চিনাকি পৰ্ব হৈ গ'ল আমাৰ ডাইৰেকশ্যনত থাকিব হিমাংশু শৰ্মা আৰু এছিষ্টেণ্ট ডাইৰেক্টৰ মনোজ আৰু কোন থাকিলে আমাৰ বাকী আমাৰ প্ৰডাকশ্যনত থাকিব আমাৰ দীপ সকলো সকলো প্ৰডাকশ্যনত ইয়াত দীপ থাকিব গতিকে এইখিনি যদি ৰৈ গৈছে নাজানো মোৰ এইটো আজি প্ৰথম অভিজ্ঞতা মোৰ আছে সদায় অভিনয়হে কৰোঁ কিন্তু এতিয়া গোটেই ইউনিটটো হ'ব অঁ মই আহক ইফালে আহক তাৰ সহধৰ্মিনী বৌ বৌ মাল্যাৰ্পণ কৰিব এইডাল লওক মালা লওক আগতে চাকিটো লগত ন চাকি প্ৰথম খুব আছেনে আৰু ছবি জগততে হওক বা চিনেমা থিয়েটাৰ ভ্ৰাম্যমান য'তেই হওক এই প্ৰথমবাৰ মই শুভকামটো কৰিব লৈছোঁ যদি সকলোৱে আশীৰ্বাদ কৰিব যাতে ভাল হওক একো যাতে ভুলভ্ৰান্তি নহয় গতিকে এইটো যাতে জয় শ্ৰীৰাম বাইদেউ নাৰিকল বঢ়িয়া মোৰ জীৱনৰ সাহস যেতিয়াৰ পৰা স্কুল অফ ড্ৰামাত মই এণ্ট্ৰি মাৰিছোঁ তেতিয়াৰ পৰা অচিন চিনাকি চিনেমা হওক চিৰিয়েল হওক পি চি ডি হওক তেখেতৰ ডাইৰেকশ্যনত কাম কৰিছোঁ তেখেতৰ চিনেমাৰ এছিষ্টেণ্ট চিফ এছিষ্টেণ্ট ডাইৰেকশ্যনত কাম কৰিছোঁ গতিকে সেই সমগ্ৰ সাহস মিলিহে মই আজি এইখিনি সাহস কৰিব পাৰিছোঁ গতিকে এই চাগতে অকণমান মই এই চাগতে যিহেতু সুবিধা পাইছোঁ অকণমান মনৰ অনুভৱ কেনেকুৱা মনৰ অনুভৱ ধৰক মৰমৰ জোনাক বা এইটো এইটো সময়ত আমি কৰিব লৈছোঁ কেনেকুৱা ধৰণৰ কি কথা দুআষাৰ ক'লে মই ভাল পাওঁ হঠাৎ কৈছোঁ মোৰ বিষয়ে বহুত কথা ক'লে তাৰ লগত চিনাকি আজি প্ৰায় 20-21 বছৰ চিনাকি অৰূপৰ লগত যথেষ্ট কষ্ট কৰিব পাৰি স্কুলত ড্ৰামাত প্ৰথম তাক ষ্টুডেণ্ট হিচাপে পাইছিলোঁ সহায় কৰিব এইখিনিয়ে ক'লোঁ কামটো সফল হওক আৰু আপোনালোকৰ জৰিয়তে গোলাম গামোচাৰে সম্বৰ্ধনা জনাবলৈ অনুৰোধ জনাইছোঁ এখন দি দিয়া আমাৰ